In God, in the boat. In the Lord, in the boat. In God, in the boat. BJP রাষ্ট্ৰীয় অধ্যক্ষ অমিত শাহৰ আগমনৰ প্ৰাক্ষণত এনেদৰে প্ৰতিবাদ মুখৰ গুৱাহাটী কৃষক নেতা অখিল গগৈৰ নেতৃত্বত এয়া কলাক্ষেত্ৰৰ সন্মুখৰ ৰাজপথ সমবেত শ প্ৰতিবাদকাৰীৰ লক্ষ্য নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে অমিত শাহক দেখুৱাব কলা পতাকা ভূত বিচাৰি বিজেপিৰ সভাপতিজন ইয়ালৈ অহাটো এটা অত্যন্ত অপমানজনক ঘটনা হৈছে যে অমিত শ্বাহে অসমীয়া জাতিৰ খুব আৰু বেদনা বুজিব লাগে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিব লাগে আমি আশা কৰিছোঁ যে সমগ্ৰ অসমবাসী ৰাইজে আজি কলা দিৱস পালন কৰিব পুৱা 7 বজাৰ পৰাই সমবেত হ'লহি শ কৃষক মুক্তিৰ প্ৰতিবাদকাৰী হাতে হাতে কলা পতাকা লৈ শাৰী পাতি থিয় হ'ল আন্দোলনকাৰী হঠাৎ আহিল বৰষুণ কিন্তু বৰষুণে ম্লান কৰিব নোৱাৰিলে কৃষক মুক্তিৰ আন্দোলনৰ উত্তাপ অসমে নলয় বিদেশীৰ বোজা হুংকাৰ কৃষক নেতা অখিল গগৈৰ নাগৰিকত্ব সংশোধনী বিধেয়ক নালাগে আমাক অধিক বিদেশী নালাগে হিন্দু মুছলমান কোনো বিদেশীয়ে নতুনকৈ আহিব নোৱাৰিব বিদেশী মুক্ত অসম গঢ়িবৰ কাৰণে আজিৰ এই কাৰ্যসূচী সময় আগুৱাই গ'ল সষ্টম হৈ পৰিল আৰক্ষীও নাচুৰবান্দা আন্দোলনকাৰী কলা পতাকা দেখুৱাইহে এৰিব অমিত শাহক সন্মানৰ প্ৰশ্ন আৰক্ষীৰো অমিত শাহ অহাৰ আধা ঘণ্টাৰ পূৰ্বেই মুকলি কৰিব লাগিব ৰাস্তা পদূলি দিছ ইজ পিয়'ৰলি ল' এণ্ড অৰ্ডাৰ ইছ্যু আৰু ল' এণ্ড অৰ্ডাৰ ইছ্যুটো আমি কেনেকৈ ডিল কৰিব লাগে আমি এইটো হিচাপত গোটেই ব্যৱস্থাটো কৰা হৈছে এয়াৰপৰ্ট হওক বা ইয়াত হওক বা এয়াৰপৰ্টৰ পৰা ইয়ালৈ অহা বাট হওক ছ' উই উইল ট্ৰাই আমি চেষ্টা কৰিম যে আমি প্ৰেচিপিটেটিং একশ্যন কোনো নলওঁ যিহেতু অপ্ৰতিকাৰ চিটুৱেশ্যন হওক চলি আছে আন্দোলন টেনশ্যন বাঢ়িছে আৰক্ষীৰ অখিলক বুজোৱাৰ চেষ্টা এজনৰ পিছত আনজন শীৰ্ষ আৰক্ষীৰ কিন্তু সৈমান নহয় অখিল গগৈ সেয়ে নৰম পন্থা লৈ থকা আৰক্ষীয়ে ল'লে চৰম পন্থা গ্ৰেপ্তাৰ কৰিলে অখিলসহ আন্দোলনকাৰী অসম পুলিচে কিয় এনেকৈ নাগৰিকত্ব সংশোধনী বিধেয়কক সমৰ্থন কৰিছে আমাৰ আমি এইটো বৰ বেয়া পাইছোঁ তেওঁলোকে এই কাম কৰাটো উচিত নাছিলে আৰু অসম পুলিচক আমি প্ৰত্যাহ্বান জনাইছোঁ যে এই কাম তেওঁলোকে কৰা উচিত নাছিলে এয়া অন্যায় এয়া গণতন্ত্ৰৰ হত্যা গ্ৰেপ্তাৰৰ পিছতেই গৰজি উঠিল কৃষক নেতা অখিল গগৈ পুলিচৰ অগণতান্ত্ৰিকতা চৌৰাচাৰিতা অসম পুলিচ অসম চৰকাৰৰ এই চৌৰাচাৰিতা আমি সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে প্ৰতিবাদ কৰিছিলোঁ কিন্তু তাৰ পাছতো বৰ্বৰভাৱে আমাক চুচৰাই আনি এনেকৈ গ্ৰেপ্তাৰ কৰা হৈছে আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ আমি ইয়াৰ বিৰোধিতা কৰিছোঁ কেৱল এয়াই নহয় বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহক কলা পতাকা দেখুৱাৰ লক্ষ্যৰে বিমানবন্দৰৰ পৰা আৰম্ভ কৰি গুৱাহাটীৰ বহু স্থানত প্ৰতিবাদী কাৰ্যসূচী কৃষক মুক্তিৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে সকলোকে আঁতৰাই নিলে প্ৰতিবাদস্থলীৰ পৰা অৱশ্যে তাৰ পিছতো ক'ৰবাত ক'ৰবাত চলি থাকিল প্ৰতিবাদী কাৰ্যসূচী ক'লা বেলুন আকাশলৈ উৰুৱাই অমিত শ্বাহৰ আগমনৰ বিৰোধিতা কৰিলে ছাত্ৰ মুক্তিয়ে আজি অমিত শ্বাহৰ ভ্ৰমণ উপলক্ষে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ক'লা বেলুন ক'লা কাপোৰ আৰু প্ৰতিবাদেৰে তেওঁ অসমত স্বাগতম জনাইছোঁ অসমৰ ৰাইজে কেতিয়াও নাগৰিকত্ব সংশোধনী বিধেয়ক মানি নলয় আৰু এই ক্ষেত্ৰত যদি তেওঁলোকে বিহিত ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু অসম জ্বলিব অসমীয়া ৰাইজ জ্বলিব ইফালে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কৃষক মুক্তিয়ে সাব্যস্ত কৰিলে ব্যাপক প্ৰতিবাদ জাগীৰোডতো নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে ৰাজপথত কলা পতাকা উৰুৱাই প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কেৱল ৰাজপথতেই নহয় ধানৰ দুলিতো বিধেয়ক বিৰোধী শ্লোগান লিখি প্ৰতিবাদ সাব্যস্ত কৰিলে কৃষক মুক্তিয়ে অৱশ্যে আৰক্ষীৰ তৎপৰতাত কলা পতাকা নেদেখিলে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে কিন্তু শৃংখলাবদ্ধ শান্তিপূৰ্ণ আন্দোলনেৰে শক্তি প্ৰদৰ্শনতো সফল হ'ল কৃষক নেতা অখিল গগৈ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট